Hey, বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ খবৰ নিছে সকলোৰে ভাল মই নিতাশ্রী ৱেলকাম বেক টু মাই চেনেল অফিচৰ পৰা আহিয়ে বাহিৰে বাহিৰে মা আৰু মই গণেশগুৰি গৈ আছো অকমান বজাৰ আছে বলক আপোনালোককো লগত লৈ যাওঁ গণেশগুৰি লৈ বজাৰ কৰি আমি দুজনী নটামানে বাজিল ৰাতিও হৈছে দোকানীবিলাকেও দোকান বন্ধ কৰিছে ৰাতি হোৱাৰ কাৰণে ৰিক্সাও নাই আৰু গাড়ীও নাই বিশেষ সেইকাৰণে ভাইটিক ফোন মাৰিছোঁ সি আহি আছে সি আমাক লৈ যাব সি অহালে আমি দুজনী অকণমান খোজকাঢ়ি আহি আছিলোঁ এয়া সি আহি পালে ইয়াৰ লগৰ এজনৰ লগত আমাক এতিয়া আমি গৈ আছোঁ ঘৰলৈ বহুত ৰাতি হ'ল ঘৰত গৈ আৰু ভাত তাত বনাবলৈ আছোঁ আহি পায়ে গা পা ধুই কাপোৰ জাপাত লাগি গৈছোঁ ইমান স্পীডত কৰিছোঁ দেখিছেনে এনেকৈ কৰিব পাৰিলে কথাই নাছিলে এতিয়া ৰাতি প্ৰায় 11টামান বাজিল এওঁ আনিছে মাংস অকণমান নবনালেতো নহ'ব ৰাতি হ'ল বুলি সেইটো কাৰণে বনাব লৈছোঁ একেবাৰে সহজ পদ্ধতি বহুত সোনকালে হৈ যোৱাকৈ বনাম আমাৰ বেছি টাইম নালাগে এনেকৈ বনাবলৈ হ'লে প্ৰেচাৰ কুকাৰত বনাইছোঁ তাত পিঁয়াজ এটা আৰু জলকীয়া ফালি দি পেলাই ভাজি লৈছোঁ ভাজি লৈ তাত মাংসখিনি দি একেলগতে নিমখ হালধি গৰম মছলা জিৰা গুড়ি ধনিয়া গুড়ি ৰেড চিলি পাউডাৰ অকণমান গোটেইখিনি দি তাৰ লগতে আলু দুটাও ফালি দিছোঁ এটা সৰু বিলাহী আছিলে সেইটো দিছোঁ আৰু আদা নহৰু খুন্দনাত খুন্দি পেলাই দি দিছোঁ এইটো অকণমান লৰাই পেলাই মানে বেছি ভাজিব নালাগে লগালগ পানী দি দিছোঁ পানী দি ঢাকনিটো লগাই এচিটি লগাই দিছোঁ এয়া মোৰ মাংস আঞ্জা ৰেডি দেখিছেনে কালাৰটো কি ধুনীয়া হৈছে খায়ো খুব টেষ্টি লাগে ট্ৰাই কৰি চাবচোন আপোনালোকেও আজিৰ ভিডিঅ'টো এইখিনিতে আকৌ নতুন এটা ভিডিঅ'ত লগ পাই আছোঁ বাই বাই